নাহৰৰে পাতে পাতে ঐ জান মৰ নিশ্চয় ভাল পাব কারণ এই ব্লগটোত আছে আমার কিছুমান ধুনিয়া ধুনিয়া সময়ৰ কি বুলি কম স্মৃতি ধুনিয়া ধুনিয়া সময় কিছুমান ধরে রাখব চেষ্টা করছো এই ব্লগটোত যাবোৰ হয়তো কেতিয়াবা মোবাইলৰ পৰা ডিলেট হৈ যাব পাৰে সেইবাবে ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ লগতে ইউটিউবতো হাঁচি ৰাখোঁ ধুনীয়াকৈ আৰু এই ব্লগটোৰ আগৰ যিটো ভিডিঅ' আছিলে আমি গোৱাত বিহু নাচিছোঁ হয় দুৰ্গা পূজাত আমি গোৱাত বিহু নাচিলোঁ কিন্তু আমি বিহু নচাৰ বাবে কেনেদৰে প্ৰেক্টিচ কৰিছোঁ কি কৰিছোঁ সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁতে যদিও দেৰি হ'ল হ'লেও ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সময়ৰ অভাৱৰ বাবে ভিডিঅ' এডিটিং কৰিব পৰা নাছিলোঁ আমাৰ বিহুটো যিহেতু আপোনালোকে দেখিছে আৰু যিসকলে দেখা নাই মই মোৰ এই ব্লগটোৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম চাই ল'ব মোৰ বিশ্বাস আপোনালোকে যিসকলে চোৱা নাই ভালে পাব কাৰণ মোৰ হিচাপত মানে আমাৰ হিচাপত ভালে হৈছে বুলি ক'ম কিয় জানেনে কাৰণ আমি কোনেও যিসকলে নাচিছোঁ বিহু কেতিয়াও ঘৰত থাকোঁতে তেনেকৈ নাচি পোৱা নাছিলোঁ কেতিয়াবা ঘৰতে আৰু এনে অলপ তেনেকুৱা সকলোৰে সেইবাবে আমি যিখিনি প্ৰেক্টিচ কৰিছোঁ বা প্ৰেক্টিচৰ বাবে কষ্ট ত্যাগ কৰিবলগীয়া হৈছে কাৰণ সকলোৱে ডিউটি কৰে সকলোৱে এওঁলোকেতো সকলোৰে হাজবেণ্ডে ডিউটি কৰে বা হয়তো কাৰোবাৰ হাজবেণ্ড ৱাইফ দুয়োগৰাকীয়ে ডিউটি কৰে তাৰপিছতো আমি সন্ধিয়া সময়ত অলপ সময় উলিয়াই লগতে সকলোৰে ল'ৰা ছোৱালী আছে তেনেকৈ আমি কিমান যে মানে এডজাষ্ট কৰি প্ৰেক্টিচ কৰিবলগীয়া হৈছিলে বহুত বেছি অসুবিধাও হৈছিলে বাৰু নোহোৱা নহয় হ'লেও আমি প্ৰেক্টিচ কৰিছোঁ যিহেতু আমাৰ যিখন ইউনিভাৰ্চিটিত কাম কৰে ইয়াৰে পৰা আমাক বিহু নচা বিচাৰিছিলে আগতেও আমি দুবাৰ নাচিছিলোঁ সেইবাবে এইবাৰো নাচিব ক'লে আৰু আমি সকলোৱে ধুনীয়াকৈ যাতে অলপ হ'লেও ভাল হয় সেইটোৱে চেষ্টা কৰিছিলোঁ আৰু আমি নচাসকলে নহয় অকল যিসকলে নচা নাই তেওঁলোকেও আমাক বহুত বেছি সহায় সহযোগ কৰিছে গতিকে যিমানখিনি পাৰোঁ মই অলপ অলপ ক্লিপ ধৰি ৰাখিব চেষ্টা কৰিছোঁ দুই তিনিদিনৰ বাকীটো আগৰবিলাক তেনেকৈ ভিডিঅ' কৰা নহ'লে কিন্তু মাজে মাজে আৰু দুই এদিন ভিডিঅ' কৰি ৰাখিছোঁ সেইখিনিয়ে ভাবিলোঁ আপোনালোকলৈ বুলি আগবঢ়াওঁ লগতে স্মৃতি হৈ ৰৈ যাওক তেতিয়াহ'লে আহকচোন চাওঁ আমি কেনেদৰেনো সাজু হৈছিলোঁ বহুতে বেছি ভাল লাগিছে কাৰণটো কিয় কৈ আছো এইমাত্ৰ আমি প্ৰেক্টিচৰ পৰা আহি পালো আৰু আমাৰ প্ৰেক্টিচ চলি আছে আৰু মাজে মাজে এয়া দেখিলে নিশ্চয় মনটো কিহৰ কাৰণে ভাল লাগি আছে আৰু এইবাৰ আমি অলপ বেলেগকে আগতে দুবাৰ আমি নাচিছোঁ বেলেগকে নাচিছিলোঁ মানে বিহুৱে আৰু কিন্তু অলপ বেলেগকে নাচিছোঁ এইবাৰ জাপি আনিছোঁ অলপ বেলেগকে ভাবিছোঁ আৰু কি হয় নাজানো আৰু আমাক জাপি কোনে পঠাইছে জানেনে আমাৰ লগৰে এগৰাকীৰ মা হয় খুৰীয়ে আমাৰ কাৰণে বহুত কষ্ট কৰি আমাৰ কাৰণে জাপি গামখাৰু তেনেকৈ কিবাকিবি পঠাই দিছে আৰু বহুত বহুত ধন্যবাদ এই ভ্লগটোৰ এই ভিডিঅ'টোৰ জৰিয়তে আণ্টি আৰু জুনুক বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু তেতিয়াহ'লে এতিয়া বহুত ভোক লাগিছে কিবা খাই লওঁ পেটত জুই লাগি যায় গুড ইভিনিং ফ্ৰেণ্ডছ আৰু আজি হ'ল এই ভ্লগটোৰ নেক্সট ডে মানে দুই নম্বৰ দিন আৰু এতিয়া সন্ধিয়া হ'লে সন্ধিয়া হোৱাৰ আগে আগে মানে আমাৰ প্ৰেক্টিচ আৰম্ভ হৈ যায় আৰু প্ৰেক্টিচৰ মাজে মাজে এয়া চাহ আৰু লগত কিবাকিবি আজি পূৰ্ণিমাই আমাৰ কাৰণে বনাই লৈ আহিছে কেক চাহ ধুনীয়াকৈ
বনাই লৈ আহিছে যিহেতু মজাকে খাই লওঁ আৰু সকলোৱে সেয়া বহি গৈছোঁ সকলোকে দেখুৱাইছোঁ দুই এজন নাই বাৰু আজি মাজে মাজে দুই এজন এবচেণ্ট হয় আৰু উপায় নাই যিসকল আছে সকলোকে দেখুৱাব চেষ্টা কৰিছোঁ খাই লওঁ তেতিয়াহ'লে আমাৰ এইফালে বাৰ্থডে গাল হেপি বাৰ্থডে আমার বার্থডে এতে চিংড়া গরম গরম চিংড়া এফালে আমার প্র্যাকটিস চলি আছে ফালে না বার্থডে তো আগে আগে আহিল মাজত মাত্র এটা দিন অহাকালি আছে বিহু ডেন্স এতিয়া হব দাণ্ডিয়া তাৰপিছত আমি মুভি চালো এইফালে পাৰ্টি খাই আহিলে আৰু আমি আহিছো চিম্পলকে কাৰণ আমি মুভি চাব গৈছিলো মুভি চাইছো এইফালে আছিলে পাৰ্টি সেইকাৰণে একদম পুৰা দাণ্ডিয়া ডেন্স কৰা পুৰা আৰু ধুনীয়াকে কাপোৰ পিন্ধি আহিছে দিনৰ পৰা আশা কৰি থকা মনৰ আশা এটা পূৰণ হ'ব গৈ আছে নিশ্চয় ধৰিব পাৰিছে কোনো নহয় বাৰু আধা আধুৰা আৰু আজি মোৰ খবৰ বহুতে বেছি ভাল কাৰণ দুটা দুটা মনৰ কামনা পূৰণ হৈছে এটা হ'ল আমাৰ ঘৰলৈ এগৰাকী আহিছে বিশেষ আলহী আহকচোন চাওক কোনো আহিছে ইফালে ইফালে আৰু মই আধা ৰেডি দেই হেয়া মাইনা কি খবৰ মাইনা মোৰ ভিডিঅ'ত আগতেও আহিছে আৰু ডিম্পুৰ ভিডিঅ'ত ওলাইতো বহুত বেছি ফেমাছ এইফালে মাইনা আৰু তাইৰো এটা চেনেল আছে তাইও ব্লগ বনায় মাইনা ব্লগ বুলি আছে ন মাইনা ব্লগ বুলি আছে চাব আপোনালোকে তাইৰ ভিডিঅ'বোৰ বহুত ধুনীয়া ধুনীয়াকৈ ভিডিঅ' বনায় আৰু পাপু আছে তাইৰ হাজবেণ্ড দেখুৱাম বাৰু এতিয়া আমি পিছে প্ৰথমতে ৰেডি হৈ লওঁ এয়া পাপু মাইনাৰ হাজবেণ্ড নাচিব বাটো এতিয়া পৰা নাচি আছে ব'লা ওপৰত যাওঁ আৰু আমি চাটৰ ওপৰত আহিলো অলপ দুখনমান ফটো খিচি লওঁ ফটো উঠি লওঁ ইনষ্টাগ্ৰামত দি মুন চান্তনা ওৱান বুলি আছো মেখেলা চাদৰ পিন্ধি ৰেডি ভাল লাগে ন কিবা এটা মেখেলা চাদৰ পিন্ধি আৰু যেতিয়াৰ পৰা মানে বাহিৰত থকা কৰিছো পিন্ধিবই নাপাওঁ যে পিন্ধিব পালে দিল খুচ
বাকি আছিলে সবরে এটা হব আর আমার এ আমার বিহু নাচা হৈ গল বিহু নাচা হোৱাৰ পিছত আহিলো ভাত খাব আৰু বিহুৰ ভিডিঅটো মই আগতে মোৰ চেনেলত দি থৈছোঁ যিসকলে চোৱা নাই মই মোৰ ডেসক্রিপশনত পুনৰ লিংকটো দি দিম চাই লব পাৰিব আৰু যিসকলে চাইছে বহুত বহুত ধন্যবাদ কৰাহি পালো আৰু এতিয়া বাজিছে 10:30 ঘামি জামি অৱস্থা বেয়া আৰু মই ভাবো আমাৰ বিহু ঠিকে থাকে গল আপোনালোকেতো এই ব্লগটো আগে আগে ভিডিঅটো চালে এইফালে আমাৰ আলহী বলে যায় ফোনতে বলে যায় নাথাকে তাই অলপ অসুবিধা আছে থাকিলে ভাল পালো হৈ দে আমি নেক্সট টাইম আকৌ আহিম আহিবই লাগিব নৱেম্বৰ মানত আহিম আৰু অঁ এতিয়া যাওঁগৈ কাৰণ ৰাতিপুৱা মোৰ আকৌ কাম আছে ন সেইটো কাৰণে এতিয়া 11:00 বজাত যাব আৰু মানে কি 11:00 বাজি যাব ন তেতিয়াহ'লে বাই বাই আজিৰ ব্লগটো এই ব্লগটো ইমানতে শেষ কৰিছোঁ যদি ব্লগটো চাই ভাল পালে কি কৰিব লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব বাই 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 Good night.